মর্নিং অল নমস্কাৰ সকলোকে স্বাগতম জনাইছো মই মোৰ ইউটিউব চেনেলত আৰু আজি আমি যাবলৈ যাত্ৰা আৰম্ভ কৰিছো গুৰডং মালেকলৈ আৰু এতিয়া আমি সকলো ৰেডি আৰু এতিয়া মর্নিং 5 বাজিছে মই আছো বৰ্তমান লাছেনত আৰু লাছেনৰ পৰা আমি আমাৰ যাত্ৰা আৰম্ভ কৰিম এইয়া চাওঁ মোৰ পিছফালে এইয়া গোটেইবোৰ হোটেল সেইবোৰ আৰু এই পিছফালে এইখন হোটেল যে এইখন হোটেলত আমি আছিলোঁ আৰু এতিয়া আমি আমাৰ যাত্ৰা আৰম্ভ কৰিম আৰু লাহে লাহে আমি ধুনীয়াকৈ যাম গোটেই যাত্ৰাটোত আপোনালোকে ছাপোৰ্ট কৰিব আৰু চাই থাকিব চ' গাইজ কিপ ছাপৰ্টিং এণ্ড কিপ মটিভেট আছ এণ্ড আৰু আমি যাই থাকিম আৰু গোটেই যাত্ৰাটো দেখাবৰ কাৰণে চেষ্টা কৰিম গাইজ ভিডিঅ'ত মই ভালকৈ দেখাব পৰা নাই সেইটো এটা পৰ্বত শৃংগ আৰু তাতে পূৰা ৰ'দ পৰি গৈছে একদম মানে ধুনীয়া লাগিছে ইমান ধুনীয়া লাগিছে এতিয়া মই দেখাব পৰা নাই কিন্তু ফিৰ বি অলপমান আপোনালোকক লাছেনৰ মই ভিউটো দেখাই দিছোঁ কেনেকুৱা এইবোৰ হোটেলছ আমি য'ত আছিলোঁ এইবোৰ চব হোটেলছ ইয়াতে বেলেগ একো নাই খালী হোটেলছ বিকজ ইট ইজ এ টুৰিষ্ট প্লেচ আৰু গোটেই টুৰিষ্টবিলাক আহি ইয়াতে থাকে চ' এইবোৰ হোটেলছ আপুনি চাওক এইবোৰ গোটেই হোটেলছ এইখন হোটেলছ আমি আহিছিলোঁ এইখন হোটেলছত আমি আছিলোঁ চ' এনেকৈ এইফালেৰে আহিলোঁ এইফালেৰে আহিলোঁ এতিয়া আমি এনেকৈ যাম এইফালে আৰু ধুনীয়া প্লেচ বঢ়িয়া আৰু হোটেল চোটেলছবিলাকো বহুত ক্লিন বহুত ভাল লাগিছে চাই থাকক আগলৈকে আজি বহুত ধুনীয়া এটা প্লেচ দেখাব যায় আছো এ ভাইয়া হে জো ভাইয়া হামকো আজ গুৰডুমা লেক তক লেকে যায়গা ভাইয়া কেছে কেছে হগা আজ কা ট্রিপ কেছে হগা বলে বহুত আচ্ছা হলা না পুরা রকি হলা না এ ভাইয়া কে সাথ আজ যায়গে এ ভাইয়া হামকো গাড়ি সে লেকে যায়গা তো ভাইয়া আপকা নাম বলে তো কে হ্যায় বিকল ভাইয়া কে সাথ আজ যায়গে ওর যাকে পুরা ধমাল মচায়েঙ্গে কে বলে ভাইয়া ঠিক না তো ফাইনেলি আমাৰ যিটো যাত্ৰা আছিল ন এই যাত্ৰা ষ্টাৰ্ট হ'লোঁ আমি গাইড উঠিলোঁ এতিয়া লাহে লাহে গৈ আছোঁ আৰু জাষ্ট এইটো ফাৰ্ষ্ট আৰম্ভণি হৈছে আৰু বহুত দূৰ যাব আছে আপোনালোকে চাই থাকক আৰু সহযোগ কৰি থাকিব ছাপৰ্ট কৰিব Thank you.
আমি আহি আহি মাজত এটা স্টপেজত ৰখিলোঁ। এতিয়া ব্ৰেকফাষ্টটো কৰিম। আৰু এই যে মোৰ পিছফালে ৰাস্তাটো এনেকৈ দেখা পাইছে, সেই ৰাস্তাটোৰে আৰু যাবলৈ বহুত বাকী আছে। চ' লাহে লাহে আমি গৈ থাকিম, ব্ৰেকফাষ্টটো কৰি লওঁ আৰু দেখালোঁ আপোনালোকক লাহেকৈ অলপমান ইয়াৰে যিটো মানে আপোনাৰ দৃশ্য সেইটো অলপ লাহেকৈ দেখাই দিওঁ। তাৰপিছত আমি গৈ থাকিম ব্ৰেকফাষ্টটো কৰি কিনে আৰু আগলৈ ধুনীয়া ধুনীয়া ঠাইবোৰ দেখাই থাকিম। চ' কিপ এনজয়িং এণ্ড কিপ ছাপৰ্টিং। Thank you.